আচলতে ভূপেন বৰাৰ হিন্দীৰ ওপৰত ৰমেন্দ্ৰ নাথ কলিতা কোৱাৰ কোনো অধিকাৰেই নাই ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা টেলিভিশ্যন চেনেল আজিৰ পৰা কেইমাহমানৰ পূৰ্বে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই যি হিন্দী কৈছিল সেই হিন্দী আৰু ভূপেন বৰাৰ হিন্দীৰ মাজত সাংঘাতিক প্ৰতিযোগিতা চলিব সেই কথা নিশ্চিত গতিকে কৌশলগতভাৱে ৰাজনীতিবিদ ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ভূপেন বৰাৰ হিন্দী শুনাই নাই বুলি কৈ বিষয়বস্তুৰ পৰা আঁতৰিলে এইবাৰ গুৰুত্বপূৰ্ণ খবৰ হ'লে আমি কালি চৌবিছ ঘণ্টাত কৈছিলোঁ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা দুগৰাকী যুৱতীয়ে আলফাত যোগদান কৰিছে আলফাৰ কিতাপ পঢ়িছিল আলফাৰ বিষয়ে জানি হঠাৎ অতি দৰিদ্ৰ পৰিয়ালৰ যুৱতীয়ে খাৰগুলীয়া উজান বজাৰ অঞ্চলৰ পৰা আলফালৈ গুচি গৈছে আজি পৰিয়ালৰ সদস্যৰ সৈতে আমাৰ সাংবাদিকে যোগাযোগ কৰাত তেওঁলোকে সমগ্ৰ ঘটনা বৰ্ণনা কৰিছিলে এইদৰে মঙ্গলবাৰে মই গধূলি ডিউটিৰ পৰা আহি পেলাই ফোন কৰোঁতে তেওঁ ফোন ৰিচিভ কৰা নাই পিছে তেওঁ টেক্সট মেছেজ কৰি পেলাই কৈছিলে মোক যে মই পিছদিনাখন আবেলি মই ঘূৰি আহিম বুলি মোক কৈছিলে মেছেজত আৰু মঙল মঙলবাৰে ঘৰৰ পৰা ওলাই গৈছিলে হয় মঙলবাৰে গধূলি গৈছিলে ডিউটিৰ পৰা আহি পেলাই তেওঁ গৈছিলে ক'ত কাম কৰিছিলে তেওঁ কমফৰ্ট এজেঞ্চি এটা বুলি আছে মই এড্ৰেছ নাজানো একচুৱেলি আচলতে ঘৰৰ মানুহেও তেওঁৰ এড্ৰেছটো নাজানে এড্ৰেছ নাজানে হয় তাৰপিছত মঙলবাৰে তেওঁ অটো চালক এজনৰ কথা কোৱা হৈছে অটো চালকজনৰ লগত কথা হৈছে হয় তেওঁ যোৱা বুলিতো শুনিছোঁ যে তেওঁ অটো চালক অটো অটোৱালা এজনৰ লগত গৈছে বুলি ইয়াৰ পৰা ষ্টেচনলৈকে গৈছিলে বুলি কৈছিল তেওঁ তেওঁ ডিব্ৰুগড় যাম বুলি কৈছিলে কিহৰ কাৰণে ডিব্ৰুগড় যাব বুলি কৈছিলে আমাৰ ঘৰৰ ঘৰৰ মানুহক কৈছিলে যে তেওঁ কিবা কামৰ কাৰণে ভাল কাম এটাৰ কাৰণে যাম বুলি কৈছিলে যোনটো এজেঞ্চিত তেওঁ কমফৰ্ট এজেঞ্চিত কাম কৰিছিলে তেওঁ তাত তাতকৈ অলপ ভাল জব এটা পাইছিলে বুলি তেওঁ কৈছিলে যে সেইটো এটা তেওঁ ভাল কাম এটাৰ কাৰণে ইণ্টাৰভিউ দিব যাম বুলি কৈছিলে আপোনাৰ ছোৱালীৰ লগত বা সৰস্বতী দাসৰ লগত আন এগৰাকী বান্ধৱী লগত গৈছিল সেই কেতিয়াবা আহিছিল নেকি এনেকুৱা ছোৱালী আমাৰ ঘৰত কোনো ছোৱালী বান্ধৱীগৰাকীৰ বিষয়ে আপোনালোকে নাজানে নাজানো আমি ৰুমি দাস উজান বজাৰৰ বুলি কৈছে নাজানো হয় ক'ত কাম কৰে আপোনালোকক কোৱা নাই আছিলে মানে এড্ৰেছটো কোৱা নাই যোগাযোগ কিবা কৰিছে নেকি তাৰপিছত বা কেনেকৈ গম পালে আপোনালোকে আমি কালিহে গম পালোঁ ৰিপৰ্টাৰৰ মুখত আনি পেলাই কিহৰ কাৰণে পঢ়ে মই ভাবিলো এনে পঢ়ে পাছ ছোৱালী কিবা পঢ়িয়ে থাকে সেইবিলাক পঢ়ি থকাৰ কাৰণে মই একো কোৱা নাই মই যেনে মই কৈছোঁ যে তেওঁ যদি মোৰ ছোৱালী তাতে গৈ পাইছে তেওঁ তেওঁ যদি তাইক দেখা পাইছে তাই তাইক যাতে সোনকালে ঘূৰাই পঠায় আৰু মই এইয়ে মিনতি কৰিছোঁ

আমাৰ গাঁৱৰ পৰা নিশ্চয় নহয় এন জি অ'ৰ ফালৰ পৰা মানুহ আহিব কিয় আহিব বুলি কৈছিলে মোক কৈছে কি ইয়াতে কিবা আলোচনা হ'ব থাকিব এসপ্তাহমান বোলো ইমান অকণমান ঘৰটোত মই আৰু ল'ৰা ছোৱালীকেইটাৰ লগত এই ল'ৰা এটা আছে মই এই ল'ৰাটোক বেয়া কৰিব নোখোজোঁ কাৰণ বেলেগ বয়সৰ মানুহ আহে ক'ৰ বেমাৰ কি কথা কাৰ লগত কি লৈ আহে গম নাপাওঁ নানিবি ক'ৰবাত যদি আলোচনা কৰিব আছে তই তাতে কৰ কিন্তু ঘৰত নহ'ব বাথৰুম বাছ বনাবৰ কাৰণে এবাৰ ল'লে লোন ল'লে লৈ পেলাই সাতাইছ হাজাৰ টকা লৈ পেলাই এতিয়াও মাৰিয়ে আছো লোন এতিয়াও লোন মাৰিবই লাগিব আৰু আৰু পাঁচটামান আছে এন জি অ'ৰ মানুহ আহিব ইয়াতে আলোচনা কৰিব কি আলোচনা মই গম নাপাওঁ আহিব আহিব এইটো কোৱা নাই